নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি নৱম শ্ৰেণীৰ গণিতৰ অধ্যায় 12ৰ অনুশীলনী 12.2ৰ 4 নম্বৰ প্ৰশ্নটোৰ সমাধান কৰিম। এই প্ৰশ্নটো হ'ল এটা ত্ৰিভুজ আৰু এটা সমান্তৰিকৰ ভূমি একে আৰু কালিও একে যদি ত্ৰিভুজটোৰ বাহু কেইটা 26 সেন্টিমিটাৰ 28 সেন্টিমিটাৰ আৰু 30 সেন্টিমিটাৰ আৰু সমান্তৰিকটো 28 সেন্টিমিটাৰ ভূমিৰ ওপৰত অৱস্থিত তেন্তে সমান্তৰিকটোৰ উচ্চতা নিৰ্ণয় কৰা। এতিয়া প্ৰথমতে চিত্ৰটো আঁকি লওঁ। চিত্ৰটো আঁকিলে তোমালোকে সহজতে বুজিব পাৰিবা। ইয়াত কৈছে ত্ৰিভুজটোৰ ভূমি আৰু সমান্তৰিকটোৰ ভূমি একে। দুয়োটা চিত্ৰ এটা সাধাৰণ ভূমিৰ ওপৰত অৱস্থিত। এইটো হ'ল ত্ৰিভুজ। ত্ৰিভুজটোৰ নাম দিছোঁ ABC। এই ত্ৰিভুজটোৰ ক্ষেত্ৰত BCক যদি মই ভূমি বুলি ধৰোঁ তেতিয়াহ'লে সমান্তৰিকটোৰ ক্ষেত্ৰতো BCক ভূমি হিচাপে ল'ম। গতিকে BCক ভূমি হিচাপে লৈ এটা সমান্তৰিক অংকন কৰোঁ। BCDE সমান্তৰিকটোৰ নাম দিলোঁ BCDE। এতিয়া ইয়াত কৈছে সমান্তৰিকটো 28 সেন্টিমিটাৰ ভূমিৰ ওপৰত অৱস্থিত। এতিয়া BCDE সমান্তৰিকটোৰ BC বাহুডালৰ দৈৰ্ঘ্য হ'ব 28 সেন্টিমিটাৰ। ইয়াত ত্ৰিভুজটোৰ বাহুকেইটা দিয়া আছে 26 সেন্টিমিটাৰ 28 সেন্টিমিটাৰ আৰু 30 সেন্টিমিটাৰ। যিহেতু সমান্তৰিকটোৰ ভূমি 28 সেন্টিমিটাৰ গতিকে ABC ত্ৰিভুজটোৰ BC ভূমিৰ দৈৰ্ঘ্য হ'ব 28 সেন্টিমিটাৰ আৰু AB আৰু ACৰ দৈৰ্ঘ্য 26 সেন্টিমিটাৰ আৰু 30 সেন্টিমিটাৰ হ'ব। এতিয়া আমি এই কথাখিনি লিখি লওঁ। ধৰা হ'ল ABC ত্ৰিভুজ আৰু BCDE সমান্তৰিক একে ভূমি BCৰ ওপৰত আছে। য'ত AB = 26 সেন্টিমিটাৰ BC = 28 সেন্টিমিটাৰ আৰু CA = 30 সেন্টিমিটাৰ। ইয়াত প্ৰশ্নটো হ'ল সমান্তৰিকটোৰ উচ্চতা নিৰ্ণয় কৰা। সমান্তৰিকটোৰ ভূমিডালৰ দৈৰ্ঘ্য দিয়া আছে। যদি আমি সমান্তৰিকটোৰ কালিটো জানো তেতিয়াহ'লে ইয়াৰ উচ্চতা নিৰ্ণয় কৰিব পাৰিম। ইয়াত আৰু এটা কথা দিয়া আছে, সমান্তৰিকটোৰ কালি এই ত্ৰিভুজটোৰ কালিৰ সমান। ত্ৰিভুজটোৰ কালি আমাক দিয়া নাই, কিন্তু ত্ৰিভুজটোৰ বাহু তিনিটাৰ মাপ দিয়া আছে। এটা ত্ৰিভুজৰ বাহু তিনিটাৰ মাপ দিয়া থাকিলে হিৰণৰ সূত্ৰ প্ৰয়োগ কৰি আমি ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিব পাৰোঁ। ত্ৰিভুজটোৰ কালি যেতিয়া আমি পাম তেতিয়া আমি এই BCDE এই সমান্তৰিকটোৰ কালিও পাম। গতিকে আমি প্ৰথমতে ABC ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিব লাগিব। হিৰণৰ সূত্ৰ প্ৰয়োগ কৰি ABC ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিবলগীয়া হ'লে এই ত্ৰিভুজটোৰ অৰ্ধ পৰিসীমাটো নিৰ্ণয় কৰি ল'ব লাগিব। এতিয়া আমি ABC ত্ৰিভুজৰ অৰ্ধ পৰিসীমাটো নিৰ্ণয় কৰোঁ। ত্ৰিভুজ ABCৰ অৰ্ধ পৰিসীমা, ইয়াক এছেৰে নিৰ্দেশ কৰা হয়। S = AB + BC + CA / 2। অৰ্ধ পৰিসীমা মানে পৰিসীমাৰ আধা। ইয়াত AB কিমান দিয়া আছে 26 সেন্টিমিটাৰ, BC হ'ল 28 সেন্টিমিটাৰ আৰু CA হ'ল 30 সেন্টিমিটাৰ / 2 = 6 × 14 2 2 4 4 3 7 7 1 8 84 সেন্টিমিটাৰ
ইজ ইকুৱেল টু 2 4 গুণ 8 2 2 গুণ 4 সেন্টিমিটাৰ। এতিয়া ত্ৰিভুজ ABCৰ কালি root over S into S minus AB S minus BC S minus CA S হল কিমান 42 minus AB হল 26 সেন্টিমিটাৰ S হল 42 আৰু BC হল 28 সেন্টিমিটাৰ S 42 সেন্টিমিটাৰ আৰু CA হল 30 সেন্টিমিটাৰ ইয়াত এককটো দিব লাগিব সেন্টিমিটাৰ স্কয়াৰ 42 minus 26 12 6 গলে 6 ইয়াত 3 থাকিলে 3 2 গলে 1 16 into 42 পৰা 28 মাইনাস কৰিলে হ'ব 14 12 8 গলে 4 3 2 গলে 1 ইয়াৰ পিছত 42 minus 30 is equal to 12 সেন্টিমিটাৰ স্কয়াৰ ইয়াক আমি এনেকৈ লিখিব পাৰো 6 into 7 16 ক এনেকৈ লিখিব পাৰো 4 into 4 14 ক এনেকৈ লিখো 2 into 7 into 12 ক এনেকৈ লিখিব পাৰো 2 into 6 সেন্টিমিটাৰ স্কয়াৰ এতিয়া ইয়াত চোৱা 2 আছে দুটা গতিকে এই দুটাৰ পৰা আমি এটা উলিয়াই আনিম 2 into 4 আছে দুটা এই দুটাৰ 4ৰ পৰা আমি এটা উলিয়াই আনিম 4 ইয়াৰ পিছত 6 আছে দুটা এটা দুটা ইয়াৰ পৰা এটা উলিয়াই আনিম তাৰ পিছত 7 আছে দুটা এইটো এটা 7 এইটো এটা 7 গতিকে এই দুটা 7ৰ পৰা আমি এটা উলিয়াই আনিম 7 আৰু এককটো দিব লাগিব সেন্টিমিটাৰ স্কয়াৰ এতিয়া 2 4 গুণ 8 8 6 গুণ 48 48 into 7 7 8 গুণ 56 6 উকলিল 5 7 4 গুণ 28 28 পাছে 33 এইকেইটাৰ পূৰণফলটো হ'ব 336 সেন্টিমিটাৰ স্কয়াৰ এতিয়া আমি ABC ত্ৰিভুজৰ কালিটো পালো 336 সেন্টিমিটাৰ স্কয়াৰ অৰ্থাৎ BCDE এই সমান্তৰিকটোৰ কালিও হ'ব 336 সেন্টিমিটাৰ স্কয়াৰ এতিয়া ইয়াৰ পিছৰখিনি মই ইয়াত কৰিছো BCDE সমান্তৰিকৰ কালি সমান ত্ৰিভুজ ABCৰ কালি সমান 336 সেন্টিমিটাৰ স্কয়াৰ 336 সেন্টিমিটাৰ স্কয়াৰ আমি এটা কথা জানো সমান্তৰিকৰ কালি সমান ভূমি পূৰণ উচ্চতা গতিকে ইয়াত আমি লিখো ভূমি পূৰণ উচ্চতা সমান সমান্তৰিকটোৰ কালি কিমান 336 গতিকে ইয়াত লিখিলো 336 এতিয়া ভূমিৰ মানটো আমাক দিয়া আছে ইয়াত আমি BC ক ভূমি ধৰিছো আৰু BC ৰ মানটো হ'ল 28 সেন্টিমিটাৰ গতিকে ইয়াত আমি 28 বহাই দিও 28 into উচ্চতা is equal to 336 এতিয়া ইয়াৰ পৰা আমি উচ্চতাটো উলিয়ালে কি হ'ব 336 divided by 28 এতিয়া আমি 7 ৰে হৰণ কৰো 7 4 গুণ 28 7 4 গুণ 28 5 বাকি থাকিলে 56 হল 7 8 গুণ 56 ইয়াৰ পিছত 4 ৰে হৰণ কৰো 4 গুণ 4 4 12 গুণ 48 12 সেন্টিমিটাৰ ছাত্ৰ ছাত্ৰীসকল আমাক
প্ৰশ্নটোত সামান্তৰিকটোৰ উচ্চতা নিৰ্ণয় কৰিব দিছিল এতিয়া আমি সামান্তৰিকটোৰ উচ্চতা নিৰ্ণয় কৰিলোঁ সামান্তৰিকটোৰ উচ্চতা নিৰ্ণয় কৰিব যাওঁতে আমাক সামান্তৰিকটোৰ কালিৰ প্ৰয়োজন হৈছিল এই সামান্তৰিকটোৰ কালি আমাক দিয়া নাছিল গতিকে আমি এই সামান্তৰিকটোৰ কালিটো আমি কেনেকৈ উলিয়ালোঁ প্ৰশ্নত এটা কথা দিয়া আছিল যে সামান্তৰিকটোৰ কালি আৰু ত্ৰিভুজটোৰ কালি সমান আৰু ত্ৰিভুজটোৰ বাহু তিনিটাৰ মাপ দিয়া আছিলে গতিকে এটা ত্ৰিভুজৰ বাহু তিনিটাৰ মাপ দিয়া থাকিলে হিৰণৰ সূত্ৰ প্ৰয়োগ কৰি আমি সেই ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিব পাৰোঁ গতিকে ইয়াত আমি হিৰণৰ সূত্ৰ প্ৰয়োগ কৰি ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিলোঁ ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰাৰ পিছত আমি সেই কালিটোকে আমি সামান্তৰিকটোৰ কালি বুলি ক'লোঁ যিহেতু ইয়াত কৈছে যে সামান্তৰিকটোৰ কালি আৰু ত্ৰিভুজটোৰ কালি সমান সমান গতিকে আমি এই সামান্তৰিকটোৰ কালি কিমান পালোঁ 336 সেন্টিমিটাৰ স্কোৱাৰ আমি এটা কথা জানো সামান্তৰিকৰ কালি সমান ভূমি পূৰণ উচ্চতা গতিকে ইয়াত আমি কি লিখিলোঁ ভূমি পূৰণ উচ্চতা সমান 336 ইয়াৰ পৰা আমি সামান্তৰিকটোৰ উচ্চতা আমি পালোঁ কিমান 12 সেন্টিমিটাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি 12.2 অনুশীলনীৰ 4 নম্বৰ প্ৰশ্নটোৰ সমাধান কৰিলোঁ ইয়াৰ আগৰ প্ৰশ্নবিলাকৰ সমাধান ইতিমধ্যে কৰা হৈছে সেই আগৰ ভিডিঅ'বিলাক তোমালোকে নিশ্চয় চাইছা যিসকল ছাত্ৰ ছাত্ৰীয়ে সেই ভিডিঅ'সমূহ চোৱা নাই তেওঁলোকে ডেছক্ৰিপশ্যনত সেই ভিডিঅ'সমূহৰ লিংক দিয়া আছে প্লেলিষ্টৰ লিংক দিয়া আছে তোমালোকে সেই প্লেলিষ্টত গৈ সেই ভিডিঅ'সমূহ চাব পাৰিবা আজিলৈ ইমানেই ধন্যবাদ